নমস্কাৰ, মই পাৰ্থ জ্যোতি শৰ্মাই পুনৰবাৰ কিভা এছাম চেনেলটোলৈকে আপোনালোকক সুস্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম কিভা ওমেন হেল্থ জুচৰ বিষয়ে। তো কিভা ওমেন হেল্থ জুচ, যিটো হৈছে মহিলা মানুহৰ কাৰণে যথেষ্ট উপকাৰী আমাৰ ছাপ্লিমেণ্ট হয়। তো এইটো আপোনালোকে মেডিচিন বুলি যি কয় আৰু এইটো ছাপ্লিমেণ্ট হয় একচুৱেলি। তো এই ছাপ্লিমেণ্টটো আপোনালোকৰ মহিলা মানুহৰ কাৰণে বহুত বেছি উপকাৰী। আৰু এই প্ৰডাক্টটোত আপোনালোকৰ আছে কি কৈ আছোঁ, অশ্বগন্ধা, অশ্বফা, বালা, গছকুৰু, তাৰপিছত চেপফল, পলস পুষ্প, গাম্ভীৰি, কালজিৰা, দকচা আৰু জ্যেষ্ঠমধু বুলি ইয়াতে আছে। আৰু ইয়াৰে লগতে অন্যান্য বহুত সামগ্ৰীৰে এইটো তৈয়াৰী, যিটো কেভা ওমেন হেল্থ জুচ আছে। এইটো যদি ৰেগুলাৰলি যিকোনো মহিলা এজনীয়ে খায় তেনেহ'লে তেখেতৰ বেনিফিট হ'ব কি, হৰমনটো বেলেঞ্চ হ'ব, হৰমন বেলেঞ্চ হ'ব, লগতে পাচনতন্ত্ৰ যিটো আছে সেই শৌচ পেচাবৰ সমস্যা তেখেতৰ নোহোৱা হ'ব, লগতে ইমিউনিটি চিষ্টেমটো বহুত বেছি ইম্প্ৰুভ হ'ব, লগতে ছাল আৰু চুলিৰো সমস্যা, যদি কোনোবাৰ ছালটো বেয়া হৈ গৈছে বা চুলিটো সৰা হৈছে তো সেনেকুৱা সমস্যাৰ পৰাও ই পৰিত্ৰাণ কৰিব ওমেন হেল্থ জুচে। তো মহিলা মানুহৰ কাৰণে এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। লগতে ই হাড়ৰ আপোনাৰ কাম কৰিব, হাড়টো বন্ধৰ যিটো ষ্ট্ৰংনেছ আছে এইটো আনি দিব, লগতে ই এণ্টি এজিঙৰ কাম কৰে, মানে মহিলা মানুহৰখিনিৰ কাৰণেতো বহুত বেছি প্ৰয়োজনীয় এণ্টি এজিংটো। মানে ধৰক আমাৰ ধৰক বয়স যদি হৈছে ধৰক 20 বছৰ, তো তেওঁ 15 বছৰ দেখুওৱা, বা 30 বছৰ যদি চলি আছে 20 বছৰ দেখুওৱা, এনেকুৱা ধৰণৰ কৰোৱাটো মানে কৰাটো বহুত সকলোৱে মহিলাই বিচাৰে যে তেওঁক সৰু বয়স যেন লাগে, কম বয়স যেন লাগক। তো এণ্টি এজিঙৰ কাম কৰিব এইটো যদি ৰেগুলাৰলি ইউজ কৰে আপোনালোকৰ ধৰক 40 বছৰ হৈ আছে, তো কথাটো কৈছোঁ 40 বছৰ হৈ আছে, তো আপোনালোকক দেখাত এনেকুৱা লাগিব যেন 30 বছৰ হৈ আছে এইটো যদি ৰেগুলাৰলি ইউজ কৰে। তো এইটো বহুত ধুনীয়া প্ৰডাক্ট হয় মহিলা মানুহৰ কাৰণে। লগতে অন্যান্য বহুত সমস্যা যেনেকুৱা ধৰক মাহেকীয়াৰ সমস্যা বা গাইনোলজিৰ সমস্যা, এইবিলাকতো কাম কৰে ওমেন হেল্থ জুচে। লগতে আপোনাৰ এইটোৰ যিটো ষ্ট্ৰেচ ফ্ৰী আহে আপোনালোকক, মানে মেণ্টেলি যিটো ষ্ট্ৰেচ পৰে, মানে ধৰক টেনশ্যন বা ষ্ট্ৰেচ মেনেজমেণ্ট কৰে, ই ষ্ট্ৰেচ মেনেজমেণ্টৰো কাম কৰিব, টেনশ্যনটো দূৰ হ'ব। সেইটো যদি আপোনালোকে খাই থাকে ৰেগুলাৰলি টেনশ্যনটো কণ্ট্ৰলত আহিব আপোনালোকৰ, যিটো অনৰ্গল ধৰক কিবা নহয় কিবা এটা চিন্তা আহিয়ে থাকে এনেকুৱা ধৰণৰো হয় বহুতৰে। তো সেই বস্তুটোতো ই কাম কৰিব ওমেন হেল্থ জুচে। লগতে আপোনালোকক ই কি কাম কৰিব, এনাৰ্জেটিক কৰি ৰাখিব, মানে দুৰ্বল দুৰ্বল যিটো ভাৱ আছে সেইটো দূৰ কৰিব আপোনালোকৰ শৰীৰৰ পৰা। কাৰণ কিয় চাব, আজি অকণমান কাম কৰাৰ পাছতে হেলা বা অৱহ ভাৱ এটা আহে বহুতো মহিলাৰ। তো এই বস্তুটো যদি ব্যৱহাৰ কৰে ৰেগুলাৰলি তেতিয়াহ'লে সেই ভাৱটো আপোনালোকৰ শৰীৰৰ পৰা নোহোৱা হৈ যাব বা দূৰ হৈ যাব। তো এইটোৱে অভাৰঅল আপোনাৰ মহিলা এজনীৰ কাৰণে বহুত বেছি হেল্পফুল হয়, এইটো সকলোৱে ব্যৱহাৰ কৰিব পাৰিব। লগতে ই মহিলা মানুহৰ যিবিলাক ধৰক ইণ্টাৰনেল সমস্যা থাকে এইবিলাকতো কাম কৰে। লগতে এইটো কেনেকৈ খাব লাগে সেই বস্তুটো কৈ দিছোঁ। এইটো 15 ml মানে 3 চামুচ গৰম পানীৰ লগত, চাহ যেনেকৈ গৰম কৰে গৰম কৰি ল'ব, 1 কাপ পানীত 3 চামুচ দিব ৰাতিপুৱা আৰু ৰাতি, 2 টাইমকৈ খাব, ৰেগুলাৰ ইউজ কৰক। 6 মান্থ ব্যৱহাৰ কৰাৰ পাছত আপোনালোকৰ শৰীৰত বহুত বেছি ইম্প্ৰুভমেণ্ট দেখা পাব, লগতে স্কিনবিলাকৰ এটা গ্ল' আহিব। আপোনালোকে নিজে ব্যৱহাৰ কৰাৰ পাছত গম পাব যে কিবা এটা খাইছোঁ, কিবা এটা হৈছে ডিফাৰেঞ্চ, নিজেই গম পাব। তো নিজে ব্যৱহাৰ কৰক, ব্যৱহাৰ কৰাৰ পাছত আপোনালোকে নিজেও চাজেষ্ট কৰিব পাৰিব বেলেগক, কাৰণ কিয় সকলো মহিলাই খাব পাৰে, কোনো এনেকুৱা নহয় যে অমুকে খাব পাৰিব অমুকে নোৱাৰে, এনেকুৱা নহয়, চবেই খাব পাৰিব। এইটো হিমগ্ল'বিনৰ কাম কৰিব, বহুত ধুনীয়া হয় স্কিনৰ কাৰণে, স্কিনো ভালে ৰাখিব, লগতে চুলি তুলিও ভালে থাকিব, লগতে ইমিউনিটি চিষ্টেম যিটো ৰোগ প্ৰতিৰোধক ক্ষমতা আছে সেইটো ইম্প্ৰুভ কৰিব। যিহেতু ধৰক কৰোণা মহামাৰীৰ সময় চলিয়ে আছে, তো এইটো ব্যৱহাৰ কৰাটো আপোনালোকৰ কাৰণে অতিকৈ জৰুৰী। ওমেন হেল্থ জুচটো সকলোৱে ব্যৱহাৰ কৰক মহিলা মানুহখিনিয়ে। আৰু নেক্সট আমাৰ যিটো ভিডিঅ'ত, নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম হিমালয়ান বেৰী জুচ, সেইটো এটা ৱাণ্ডাৰফুল প্ৰডাক্ট হয় কিবা ইণ্ডাষ্ট্ৰীৰে। তো সেইটোৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। আজি এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ, ধন্যবাদ।